নমস্কাৰ আজি বহুদিনৰ পৰা এটা কথা অনুভৱ কৰিছোঁ সেই অনুভৱটোকে আপোনালোকৰ লগত ভাগ বতৰা কৰোঁ বুলি ভাবিছোঁ আপোনালোকৰ ক্ষেত্ৰত কেতিয়াবা এনেকুৱা হৈছেনে অলপ শব্দ কৰি আপুনি ফেচবুকত এটা শব্দ ভিডিঅ' চাই আছে ভিডিঅ'টো চাই আপুনি আনন্দ পাইছে মনোৰঞ্জন পাইছে সেই ভিডিঅ'টো শেষ হোৱাৰ লগে লগে আন এটা ভিডিঅ' আহিছে যিটো ভিডিঅ' আপুনি চাব নোৱাৰে অসস্তিত পৰিছে অথচ সেই সময়খিনিত যদি আপোনাৰ কাষত আপোনাৰ ল'ৰাটো বা আপোনাৰ ছোৱালীজনী থাকে তেতিয়াহ'লে আপোনাৰ অৱস্থাটো কেনে হ'ব পাৰে আজিকালি আমি দেখিছোঁ একাংশ অসমীয়া মহিলাই জীয়াৰী বোৱাৰীয়ে এনে কিছুমান ভিডিঅ' প্ৰস্তুত কৰিবলৈ লৈছে আৰু সেই ভিডিঅ'বিলাক প্ৰস্তুত কৰি সামাজিক মাধ্যম ফেচবুক ইনষ্টাগ্ৰাম আদিত এৰি দিছে আৰু সেইবিলাক এখন সভ্য সমাজৰ কাৰণে কেতিয়াও উপকাৰী ভিডিঅ' নহয় অথচ আমি দেখোঁ যে তেনে ভিডিঅ'য়ে মিলিয়ন হিচাপে ভিউ আছে অজস্ৰ কমে নাহে আৰু সেইটো উৎসাহতে তেনে ভিডিঅ' প্ৰস্তুত কৰা মহিলাসকলে আৰু ভিডিঅ' প্ৰস্তুত কৰিবলৈ উৎসাহিত হৈ পৰে আমি যদি তেনে ভিডিঅ'বিলাক এৰি দিওঁ ত্যাগ কৰোঁ এভইড কৰোঁ তেতিয়াহ'লে সেইসকলে তেনেধৰণৰ ভিডিঅ' প্ৰস্তুত কৰিবলৈ পুনৰ নিবিচাৰিব সেয়েহে ভাবোঁ আমি তেনেধৰণৰ ভিডিঅ'বোৰ এৰি দিব লাগিব তেনেধৰণৰ ভিডিঅ'ৰ পৰা আঁতৰি থাকিব লাগিব কিন্তু তাৰ বিপৰীতে আমি দেখোঁ যে সেই ভিডিঅ'বিলাক চোৱা মানুহৰ সংখ্যা সংখ্যা ধিক সেই তেনেধৰণৰ ভিডিঅ'বিলাক আমি লুকাই চোৰকে চাবলৈ যত্ন কৰোঁ তাৰ ফলত কি হৈছে আমাৰ সমাজখন বিপথে পৰিচালিত হৈছে ডেকা গাভৰু বুঢ়া বুঢ়ী আদি কৰি মানুহৰ মানসিকতাত কিছুমান পৰিৱৰ্তন আহিবলৈ ধৰিছে মানসিকতাত কিছুমান প্ৰভাৱ পৰিবলৈ ধৰিছে যি প্ৰভাৱেই আমাৰ সমাজখনক বিপথে পৰিচালিত কৰাত হাজাৰ গুণ সহায় কৰিছে গতিকে আমি কিছুমান কথা গুৰুত্ব সহকাৰে ল'ব লাগিব এনেধৰণৰ ভিডিঅ'ৰ পৰা আঁতৰি থাকিব লাগিব আৰু তেনেধৰণৰ ভিডিঅ' প্ৰস্তুত কৰা এই মহিলাসকলক আমি অকণমান হ'লেও এভইড কৰি চলিব লাগিব তেতিয়াহে তেওঁলোকে এই সমাজখনত বা এই সামাজিক মাধ্যমবিলাকত তেনেধৰণৰ ভিডিঅ' এৰি দিয়াৰ পৰা আঁতৰত থাকিব ধন্যবাদ